সংবাদ মাধ্যমত প্ৰকাশিত এটা চাঞ্চল্যকৰ বাতৰি। ৰাজ্যৰ স্বনামধন্য শিক্ষাবিদে সামগ্ৰী চুৰি কৰাৰ আশ্চৰ্যজনক বাতৰি। ভাৰতত নহয় চীন ভ্ৰমণলৈ যোৱা অসমৰ শিক্ষাবিদৰ এটা দলে চীনৰ হোটেলৰ পৰা সামগ্ৰী চুৰি কৰাৰ সন্দৰ্ভত এটা আশ্চৰ্যজনক বাতৰি প্ৰকাশ হ'ল এখন আগশাৰীৰ বাতৰি কাকতত। যোৱা 7 জুলাইত অসমৰ পৰা চীন ভ্ৰমণলৈ গৈছিল 7 জনীয়া এটি শিক্ষাবিদৰ প্ৰতিনিধিৰ দল, যি দলটোত আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ৰঞ্জিত তামুলী, তেওঁৰ সহধৰ্মিনী, উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁই, তিনিচুকীয়া কলেজৰ অধ্যক্ষ ৰাণা চাংমাই, লখিমপুৰ মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক সংগীতা বৰঠাকুৰ তামুলী, মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ অধ্যক্ষ বুধিন গগৈ আৰু তিনিচুকীয়া কমাৰ্চ কলেজৰ অধ্যক্ষ চৈতন্য বৰা। লগতে আছিল এজন সমাজকৰ্মী ভৱেন মোহন। কিন্তু বুধবাৰে সংবাদ মাধ্যমত প্ৰকাশ হোৱা এক বাতৰি মৰ্মে চীনৰ পঞ্চতাৰকাযুক্ত হোটেলৰ পৰা সামগ্ৰী চুৰি কৰাৰ অভিযোগত এই দলটোৰ ভিতৰৰ এগৰাকী শিক্ষাবিদলৈ প্ৰেৰণ কৰা হৈছে চমন। তাত আমাৰ লগত দলত আটাইকেইজন হাই প্ৰফাইল মানুহ, ভাইচ চেঞ্চেলাৰ, বেটাৰ হাফ অফ ভাইচ চেঞ্চেলাৰ, প্ৰিন্সিপাল মাৰ্ঘেৰিটা কলেজ, প্ৰিন্সিপাল তিনিচুকীয়া কমাৰ্চ কলেজ, প্ৰিন্সিপাল তিনিচুকীয়া কলেজ, আৰু এজন মোৰ কালচাৰেল বন্ধু এজন লৈ গৈছিলোঁ ভৱেন মোহন বুলি। তেওঁ হেৰিৰ ওপৰত, ছেৰিকালচাৰৰ ওপৰত ডকুমেণ্টেশ্যন কৰিছিল আৰু সেই ডকুমেণ্টেৰীখন আমি দেখুৱালোঁ আটাইকেইটা ইউনিভাৰ্চিটিতে আৰু মই নিজে। আমি অহাৰ পাছত সময়লৈকেতো একো এইবোৰ গম পোৱা নাই। আজি কিন্তু পেপাৰত ওলাইছে আমাৰ কোনোবা এজনে বোলে বস্তু চুৰ কৰিলে, এণ্ড চাইনিজ গভৰ্ণমেণ্ট হেজ অলৰেডি ইনফৰ্ম ইণ্ডিয়ান কাউণ্টাৰপাৰ্ট। তো সেইটো যদি হয় তো বিচাৰটো হ'ব নিশ্চয়। আৰু চামনো জাৰি কৰিছে বুলি কৈছা, চামন যাৰ কাৰণে জাৰি কৰিছে তেওঁ উত্তৰ দিব লাগিব। তাত কি কি থাকে হেৰিয়েবল, মানে চাৰ্জেবল? নাম্বাৰ 1, চিগাৰেটৰ পেকেট কেইটামান থাকে, ড্ৰিংকছৰ বটলকেইটা থাকে, তাৰপিছতে ফুড গ্ৰেইনছ থাকে। ফুড গ্ৰেইনছটো চাহৰ চাহপাত আৰু চেনি বাদ দি বাকী খালে পইচা দিব লাগে। সেয়া আৰু তেওঁলোকে ৰুমটোৰ পৰা ওলোৱাৰ পাছতে সেইবোৰ চাবলৈ দিয়ে, আধা ঘণ্টা ৰাখে, ৰাখি চাৰ্জ কৰে যে এইটো আপোনাৰ চাৰ্জ, এইটো আপোনাৰ এইটো, তেনেকৈ কিবা চাৰ্জ যদি কোনোবাই নিদিলে বা কিবা খেলি মেলি হ'ল। কোনো ধৰণৰ চমন অহা নাই বুলি স্পষ্টকৈ ক'লে শিক্ষা সংসদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁই আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ৰঞ্জিত তামুলীয়ে। এই সংক্ৰান্তত আজি যিটো নিউজ ওলাইছে এই বিষয়ে মই স্পষ্টীকৰণ দি এইটোৱে ক'ব বিচাৰোঁ যে তেনেকুৱা ধৰণৰ কোনো অপ্ৰীতিকৰ তেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হোৱা নাছিল আৰু এই বিষয়ে মই একচুৱেলি অৱগত নহয়। যিসকল আমাৰ গৈছিল তাতো ক'তো এনেকুৱা পৰিস্থিতি দেখা নাছিলোঁ। আৰু এই সমন জাৰি লৈ যিটো আজি পেপাৰত ওলাইছে যে অলৰেডি ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ অফিচলৈ বা ইয়ালৈ আহিছে, এই বিষয়েও আমি অৱগত নহয়, অলৰেডি কথা পতা হৈছে, তেওঁলোকো পোৱা নাই। কিন্তু বাতৰি কাকতত প্ৰকাশিত এই সমগ্ৰ কথা সম্পূৰ্ণভাৱে নস্বাত কৰিলে শিক্ষাবিদৰ দলটোৱে। সামগ্ৰী চুৰ কৰি কোনোবা এজন সদস্যই দেশৰ ভাৱমূৰ্তি ম্লান কৰিছে বা গোটেই প্ৰচেষ্টাটো এটা সাংঘাতিক ধৰণৰ ইয়াৰ বিৰূপ এটা প্ৰতিক্ৰিয়া সৃষ্টি হোৱা বুলি কোৱা হৈছে, এই কথাটো মই পোনচাতেই নাকচ কৰিছোঁ। এইটো সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়। এনেকুৱা ধৰণৰ কোনো মেটাৰ হোৱা নাই। যিটো মেটাৰত যিটো পেপাৰত ওলাইছে যে চীনৰ কোনো য'ত থকাৰ জেগাৰ পৰা কিবা বস্তু চুৰি কৰা আদি কৰি কিবা কথা চমনৰ কথা, মই ভাইচ চেঞ্চেলৰ ছাৰৰ লগত কথা পাতিলোঁ, ভাইচ চেঞ্চেলৰ কোনো ধৰণৰ তেনেকুৱা ধৰণৰ আমালৈ কমিউনিকেশ্যন অহা নাই বুলি কৈছে। আৰু এনেকুৱা কোনো ধৰণৰ ঘটনা যিটো পেপাৰত আজি দেখিবলৈ পোৱা গৈছে তেনেকুৱা কোনো ধৰণৰ ঘটনাই হোৱা নাছিলে। আৰু আমি সঁচাকৈ আচৰিত হৈছোঁ এনেকুৱা ধৰণৰ কেনেকৈ প্ৰকাশ পাবলৈ পালে। আৰু কাৰণ আমি এতিয়া খবৰ লৈ গম পাইছোঁ ডিব্ৰুগড়ৰ এছ পি অফিচতেই হওক বা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ অফিচতেই হওক বা ৰেজিষ্টাৰ অফিচতেই হওক কোনো ধৰণৰ কোনো কাগজ অহা নাই। আৰু চুৰিৰ অভিযোগত চীনৰ পৰা চমন অহাৰ বাতৰি একেষাৰে নস্বাত কৰিলে আটাইকেইগৰাকী শিক্ষাবিদে। তেনেহ'লে কি কাৰণত, কি উদ্দেশ্যৰে এনেদৰে শিক্ষাবিদসকলৰ ভাৱমূৰ্তি ম্লান কৰাৰ বাতৰি পৰিৱেশন কৰা হ'ল বাতৰি কাকতত? কোনে শিক্ষাবিদসকলৰ ভাৱমূৰ্তি ম্লান কৰাৰ ষড়যন্ত্ৰ কৰিছে? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।